এইবাৰ জাতি চাই কেনে লাগিছে বাৰু? যদি ভাল লাগিছে হাত চাপৰি মাতি পেলাই নবহিব। এইবাৰ আমি একেলগে যাদু শিকিছিলোঁ। এখেতৰ ঘৰ হ'ল গুৱাহাটীত। আমি একচুৱেলি ভাইটিজনক মানে জুই খোৱা ফায়াৰমেন বুলি মাতো আৰু ফায়াৰমেন। আপোনালোকৰ ওচৰত জুই খাই দেখুৱাই দিব। আহক এবাৰ মানসৰ যাদু উপভোগ কৰোঁ। নাই কোৱা সঁচাই যদি কোৱা নাই ভালে হ'ল। যদি কৈছে আমি যাদুৰে প্ৰমাণ চাম সঁচাই কৈছে না মিছাই কৈছে। আহক যাদুটো উপভোগ কৰোঁ। मैं तो यहाँ की कर रहा सारे गम दिल के भुला के देंगे तुम्हें सारी खुशी। मैंने यहाँ कुछ भी तो पाया नहीं, सब कुछ पाके मुझको मिली क्या जिंदगी। तेरा प्यार कहाँ हम कहाँ तुम हुए तुम कहाँ तुम अभी जाए के बाद याद आ रहा है तेरा प्यार। क्या है यहाँ ओ याद आ रहा है तेरा प्यार। कहाँ हम कहाँ तुम हुए तुम कहाँ तुम अभी जाए के बाद याद आ रहा है तेरा प्यार।
হাত চাপৰি মাৰক, হাত চাপৰি। ভাইটিৰ লগত পৰিচয় হৈ লওঁ। তোমাৰ নামটো? শ্ৰী তপন দাস। তপন দাসে আমাক সহযোগ কৰাৰ বাবে তপন দাসৰ বাবে এটা ডাঙৰ হাত চাপৰি বিচাৰিছোঁ। মোৰ লগত তাতে আপেল আছে, মই দেখুৱাই লৈছোঁ। এইটো একচুৱেলি নৱগ্ৰহৰ আপেল হয়, আমাৰ ভাৰতবৰ্ষৰ নহয়, নৱগ্ৰহৰ আপেল। এই আপেলটো ভাইটিক খুৱাবলৈ চেষ্টা কৰিম। নাই, আমাৰ ভাৰতবৰ্ষৰ আপেল নহয়তো, এইটো নৱগ্ৰহৰ আপেল, পৃথিৱীৰ আপেল নহয়। সেয়েহে আপেলটো মই আৰু মোৰ লগত এটা আছে খালী পাত্ৰ, দেখুৱাই লৈছোঁ। আৰু মই ভাইটিক ল'ব দিছোঁ। কিবা আছে নেকি চাই লোৱা। মই আপেলটো ভৰাই দিছোঁ আৰু শুনিবা ভালদৰে। মই আপেলটো ইয়াৰ ভিতৰত ভৰাই দিছোঁ আৰু মই বাৰু ইয়াৰ পৰা বেলেগ আপেল বনাবলৈ চেষ্টা কৰিম। তাৰ বাবে মই এখন কটাৰী লৈ আহোঁ। আচলতে কটাৰীখন আনিব পাহৰি গ'লোঁ। ইয়াৰ পৰা বাৰু আপেলটো ভাইটিজনে খাইছে নেকি? আপোনালোকক সুধিছোঁ, আপেলটো ভাইটিজনে খাইছে নেকি? সঁচাই খোৱা নাই? চাওঁ বাৰু আমি আপেলটো ইয়াত আছেনে নাই। আপেলটো আপোনালোকে গম নোপোৱাকৈ ভাইটিজনে খাই পেলাইছে। ইয়াত আপেলে নাই, দেখুৱাই লৈছোঁ। আৰু এনেকুৱা ল'ৰাৰ বাবে আমি এটা খালী পাত্ৰ লৈ ফুৰোঁ, ঠিক এনেকুৱা ধৰণৰ খালী পাত্ৰ এটা লৈ ফুৰোঁ আৰু ভাইটিজনক ইয়াত এটা ফু মাৰিব দিছোঁ। অলপ দূৰত নাই। তুমি ল'ৰা নে? ল'ৰা। যদি ল'ৰা হয় তুমি জোৰত ল'ৰাৰ দৰে ফু মাৰা। একচুৱেলি আপেলটো খাইছিল, জোৰত ফু মাৰোঁতে মুখেৰে ওলাই আহিল। কিন্তু আমাৰ লগত নাইকোৱা নাইকোৱাকৈ কৈ আছিল। पंजाब सिंध गुजरात मराठा द्राविड़ उत्कल बंग विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंग तव शुभ नामे जागे तब शुभ आशीष मांगे
जय जय